নমস্কাৰ বন্ধুসকল, এই ভিডিওটি নতুনকৈ বাহিৰে শিকি থকাসকলৰ বাবে লেচন নাম্বাৰ 5। আগতে 4টা লেচন ইতিমধ্যে দিয়া হৈছে, যদি আপোনালোকে চোৱা নাই চাই ল'ব, ডিস্ক্ৰিপশ্যনত লিংকবোৰ দিয়া থাকিব। গতিকে হওক আৰম্ভ কৰোঁ। আগতে আমি কেইটামান অলংকাৰ পাইছোঁ আৰু ইয়াত দুটা আজি নতুনকৈ অলংকাৰ শিকিম। প্ৰথম অলংকাৰটো মই এবাৰ কৈ দিছোঁ। প্ৰথম অলংকাৰটো হৈছে সা রে গা মা পা, রে গা মা পা ধা, গা মা পা ধা নি, মা পা ধা নি সা। তাৰপিছত সা নি ধা পা মা, নি ধা পা মা গা, ধা পা মা গা রে, পা মা গা রে সা। এইটো এই অলংকাৰটো বজাই দেখুৱাই দিছোঁ। এইটো বজাই দিলোঁ, আপোনালোকে লিখি ল'ব। দেখুৱাই দিছোঁ এইবাৰ। সা রে গা মা পা, রে গা মা পা ধা, গা মা পা ধা নি, মা পা ধা নি সা। এইটো আৰোহণ আছিল, এইবাৰ অৱৰোহণটো। সা নি ধা পা মা, নি ধা পা মা গা, ধা পা মা গা রে, পা মা গা রে সা। ইয়াৰ পিছত আজি 2 নম্বৰ অলংকাৰটো বজাই দিছোঁ এবাৰ। কাষত নোটেশ্যন দিয়া আছে, নোট কৰি লৈ ধুনীয়াকৈ প্ৰেক্টিচ কৰিব। আপোনালোকে শুনিলে, এতিয়া নজনখিনি চাওক। প্ৰথমতে চাটো আৰোহণ যিটো হ'ব, প্ৰথম চাটো প্ৰতিবাৰে চাটোৰ পৰা আৰম্ভ হৈ এটা এটাকৈ বাঢ়ি যাই থাকিব। সা সা ৰে সা, সা ৰে গা ৰে সা, সা ৰে গা মা গা ৰে সা, সা ৰে গা মা পা মা গা ৰে সা, সা ৰে গা মা পা ধা পা মা গা ৰে সা, সা ৰে গা মা পা ধা নি ধা পা মা গা ৰে সা, সা রে গা মা পা ধা নি সা নি ধা পা মা গা রে সা। এইটো হৈছে আৰোহণ। ওলোটাকৈ অহাটো অৱৰোহণ। অৱৰোহণটো হ'ব সা সা নি সা, সা নি ধা নি সা, সা নি ধা পা ধা নি সা, সা নি ধা পা মা পা ধা নি সা, সা নি ধা পা মা গা মা পা ধা নি সা, সা নি ধা পা মা গা রে গা মা গা, রে গা মা পা ধা নি সা, সা নি ধা পা মা গা রে সা, রে গা মা পা ধা নি সা। তো এইখিনি হৈছে আজিৰ অলংকাৰ দুটা। এই দুটা ভালদৰে শ্লো শ্লোকৈ চাই প্ৰেক্টিচ কৰক। তাৰপিছত নেক্সট ভিডিঅ'ত আৰু বেলেগ বেলেগ অলংকাৰ দিবলৈ চেষ্টা কৰিম। আজিলৈ এইখিনি, নমস্কাৰ।